তিতা খাই খুব বেছিয়ে ভাল পাওঁ। লাগিলে সেয়া তিতা কেৰেলাই হওক, নাই মাছৰ যিটো পেটুৰ তিতা থাকে সেই তিতাখিনিৰে ভাত ভাজিয়ে হওক, নাইবা বেঙেনা ভাজিয়ে হওক, নাইবা এই ফুলবিধেই হওক। এই ফুলবিধ হয়তো বহুতে চিনি পাইছে, আৰু ঠাই বিশেষে হয়তো ইয়াৰ নামটো বেলেগ বেলেগো হ'ব পাৰে, কিন্তু আমাৰ ইয়াত এই ফুলবিধক বাক্কা তিতা ফুল বুলি কোৱা হয়। আৰু এই ফুলবিধ ভাজি খাই সঁচাকৈ খুব বেছি ভাল লাগে। আৰু এই ফুলবিধৰ লগতে এই ফুলবিধৰ যি পাতখিলা আছে, সেই পাতখিলাৰো আচলতে এটা ঔষধি গুণ আছে। যেতিয়া কাহ বেছিকৈ হৈ থাকে তেতিয়া এই পাতখিলা যদি সেকি পেলাই ৰস উলিয়াই আদা বা মৌ ৰসৰ লগত খোৱা হয়, তেতিয়া কাহটো বহু বেছি পৰিমাণে ভাল পোৱা হয়। আৰু এই তিতা ফুলপাহ ধুনীয়াকৈ ছিঙি আনি ৰ'দত শুকুৱাই মেলি তাৰ পাছত ৰন্ধা হয়। হয়তো বহুতে জানে, আৰু ৰ'দত নুশুকোৱাৰ আগতেও এনেকৈও খাব পাৰি, কিন্তু আমি প্ৰথমে ৰ'দত শুকুৱাই লৈছোঁ। আৰু এই ফুলপাহ আমাৰ আইতাহঁতক মই খাৰ দি ৰন্ধাও দেখিছোঁ, কিন্তু মই খাৰ দি ৰন্ধাতকৈ মাছৰ মূৰৰ লগত নাইবা এনেদৰে পিঁয়াজ সৰহকৈ দি, জলকীয়া অকণমান বেছিকৈ দি আলুৰ লগত ভাজি খাই বেছি ভাল পাওঁ। এইবিধ আলুতকৈ যদি সৰু আলু হয় তেতিয়াহ'লেতো আৰু বেছি ভাল লাগে। বাৰু আজি কি বনালোঁ সেয়া দেখুৱাব লওঁ আপোনালোকক। আৰু এয়া হৈছে আজি আমাৰ দুপৰীয়াৰ ভাত সাজ। এয়া পনীৰ বনাইছিলোঁ মই আলু আৰু বিলাহীৰে, আৰু লগত আছে বেঙেনা ভাজি, আৰু আজিৰ স্পেচিয়েল বাক্কা তিতাৰে আলু ভাজি, পিঁয়াজ আৰু জলকীয়া সৰহকৈ দি। যেতিয়া দেউতা ঘৰত নাথাকে তেতিয়া দালি নবনাই এনেকৈ পাল মাৰি থোৱা হয়, কাৰণ আমি যিহেতু ঘৰত মা, ভণ্টি আৰু ময়ে থাকোঁ। বাৰু আজিলৈ আহিছোঁ, আকৌ লগ পাম আপোনালোকক নেক্সট এটা ভিডিঅ'ত।